নমস্কাৰ বন্ধুসকল, বহুত দিনৰ মূৰত আজি ভিডিঅ' এটা বনালোঁ। যিহেতু মোৰ সময় পোৱা নাছিলোঁ ভিডিঅ' বনাবলৈ, মই ফাৰ্মতে বহুত ব্যস্ত থাকিব লগা হৈছিল। যিহেতু মই অকলে আৰু মোৰ 130 ফুটৰ ফাৰ্ম ৰেডি হৈ গ'ল আৰু মোৰ মুৰ্গীখিনি গোটেই ইয়াত শ্বিফ্ট কৰি দিলোঁ। গোটেই নহয়, আপোনাৰ যিখিনি ইয়াত লাগে সেইখিনি ইয়াত শ্বিফ্ট কৰি দিলোঁ। ইয়াত আপোনাৰ 3000 মুৰ্গী শ্বিফ্ট কৰিছোঁ আৰু আকৌ পুৰণি ফাৰ্মখনত আছে বাকীখিনি। আৰু আপোনাৰ এবাৰ নতুন ফাৰ্মত আপোনাৰ চাব, নতুন ফাৰ্মত মই ড্ৰিংকাৰ কুটি ইউজ কৰিছোঁ, কাপ ড্ৰিংকাৰ ইউজ কৰিছোঁ। এইটো বহুত সুবিধা হয়। এইটো এই ফাৰ্মখনৰ নতুন ফাৰ্মখনৰ যদি আপোনাৰ ডিটেইল গোটেই লাগে, খৰচা কিমান আহিল, তেনেহ'লে আপোনালোকে কমেণ্ট বক্সত জনাব। মই আপোনালোকক দিব চেষ্টা কৰিম। যিহেতু মই ইয়াৰ ভিডিঅ' দিব পৰা নাছিলোঁ। যদি আপোনালোকৰ ইয়াৰ কিমানখিনি খৰচা আহিল, কি কি লাগিল, কি কি কিনিলোঁ মই, সেইবোৰ যদি আপোনালোকক ডিটেইল লাগে তেনেহ'লে আপোনালোকে কমেণ্ট বক্সত জনাব, মই দিবলৈ চেষ্টা কৰিম। আপোনালোকে চাব, এইখিনি হৈছে মোৰ নতুন ফাৰ্মৰ ভিডিঅ'। আৰু এইখন হৈছে মোৰ সৰু ফাৰ্মখন, পুৰণি ফাৰ্মটো। এই পুৰণা ফাৰ্মৰ এইকেইটা আপোনাৰ মোৰ এবাৰ ৰিজাল্ট অকণমান বেয়া হ'ল। ৰিজাল্ট বেয়া হোৱাৰ কাৰণ হৈছে মই জেগা দিব পৰা নাছিলোঁ আৰু মই অকলে মেনেজ কৰা খুব দিগদাৰ হৈছিল। বৰ্তমান মোৰ এটা ল'ৰা আহিল, আমাৰ ল'ৰা এজন আহিল। এতিয়া অকণমান সময় পাইছোঁ আৰু সেই সময় পোৱাৰ কাৰণে মই এতিয়া ভিডিঅ' এটা বনাই দিলোঁ। ধন্যবাদ ভিডিঅ'টো চোৱাৰ বাবে।